Hello everyone, কি খবৰ আপোনালোকৰ? তো মই আজি সোনকালে উঠি কৰি গ'লো তাৰ মানে আজি মানে মই ফুৰিবলৈ গৈ আছোঁ কলিয়াবৰ তো তাৰ আগতে অলপ চুলি তুলি একে বেয়া হৈ গৈছে দেখিছে নহয় আপোনালোকে চুলি অৱস্থা একেবাৰে নাইকিয়া হৈ গৈছে এইকেইদিন ঘূৰি ঘূৰি ফুৰিছোঁ যেতিয়া মানে একদম চুলি বেয়া হৈ গৈছে তো ভাবিছোঁ ফাৰ্ষ্ট পাৰ্লাৰ যাম তাতে অলপ চুলি তুলি ধুনীয়াকৈ বিটু তাতে অকণমান ধুনীয়াকৈ চুলি তুলি ধুৱাই কৰি ল'ম তাৰপিছত গৈ আছোঁ কলিয়াবৰ নে কি কয় তো ভিডিঅ'টো আৰম্ভ কৰোঁ হাইলাইট কৰি ল'লোঁ মানে কৰি আছোঁ তো ষ্টিক কৰিছোঁ আৰু চুলি তুলি অলপ চুটিকৈ কাটি দিলোঁ তো একেবাৰে ফাইনেল লুকটো দেখাই আছোঁ কেনেকুৱা লাগে নাজানো আৰু বেছিকৈ কালাৰ চালাৰ ধৰি গ'লে বেয়াই লাগিব আগতে কৰা আছিলে তো চেম কালাৰেই কৰিছোঁ বাৰু ওপৰত চাওঁ কেনেকুৱা লাগে এয়া দেখিবলৈ হৈছে একদম চুলি তুলি হাইলাইট কৰি মেলি একদম ষ্টিক কৰি দিলোঁ কিন্তু কাৰেণ্ট নাছিলে চব বেলেগ একো কৰিব নোৱাৰিলোঁ তাৰপিছত একো মাৰিব নোৱাৰিলোঁ মানে একো নাই পিছত কৰি ল'ম আৰু দেৰিও হৈ আছে কলিয়াবৰ যাবলৈ এতিয়া ইয়াতেই 2টা বাজিলে চ' ফটাফট গৈ দিওঁ আৰু পায়স চায়সো দি দিছে পূৰা ৰুটি চুটি খাই লওঁ মজাছে বহুত বেছি ভোক লাগি আছিলে পিঁয়াজ সিহঁতৰ ঘৰ পাই গ'লোঁ তাইক ছাৰপ্ৰাইজ দি আছোঁ তো তাই গম নাপায় মই আহিলোঁ বুলি কি হ'ল তই কিয় কান্দি আছ সাৰ পাই গ'লি মই তোক ছাৰপ্ৰাইজ দিম বুলিহে ভাবিছিলোঁ সপোনটো কি সোধা তোমাৰ সপোনটো কি কোৱাচোন দীপিকা ঘৰত ভাত খাবলৈ মাতিছিলে তাৰপিছত ৰণবীৰ সিঙে মাংস অনা দেৰি কৰি কাৰণে দীপিকা পাদুকনে মোক খেদি দিলে হে ভগৱান তুমি মোক নামাতিলা কিয় সপোনটোত সপোনতে ফ্লাইটত গুচি আহিলোঁ তাৰপিছত ভাত খাব নাপালা বিয়া ঘৰলৈকে যাওঁগৈ আৰু ব'লা ওলোৱা লেটছ গো কাৰ বিয়া তুমি মোক একো কোৱাই নাই আহি পাইছে তুমি ভালকৈ বুজাই কোৱা ছোৱালীজনী মাকৰ বিয়া টিউশ্যন কৰা ছোৱালীজনী মাকৰ বিয়া তাৰমানে বুঢ়া বিয়া অ' বুঢ়া বিয়া control তো এতিয়া আৰু ইয়াতে ভাত নাখাওঁ আৰু বুঢ়া বিয়া খাবলৈ যাওঁ আহি পাইছে তো মানে আজি আৰু মানে মোৰ পেট হৈ নাথাকে মানে খায়ে আছোঁ ৰাতিপুৱাৰ পৰা মানে খাব পৰা নাছিলোঁ যে সেইকাৰণে এতিয়া ইভিনিঙৰ পৰা খাওঁ চবতে মানে নিমন্ত্ৰণেই হৈ আছে তো এতিয়া নীলাক্ষীৰ লগত ভাত অকণ খাই A few moments later আহি পাই গ'লোঁ আমি বুঢ়া বিয়া খাবলৈ এতিয়া তাৰ টিউশ্যনৰ ষ্টুডেণ্ট কি নাম দেৱশ্ৰী অঁ মোৰ নামটো মোৰ বেদশ্ৰী তাই দেৱশ্ৰী মাকৰে বিয়া কোনোবাই পাতিছে পিছফালে কাৰণে বহুত গোন্ধ পাইছিলোঁ